মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ফাইভৰ পাৰ্ট ছিক্স ভগ্নাংশ। ভগ্নাংশৰ প্ৰশ্নবোৰ আলোচনা কৰিম। প্ৰথমে চাবা অনুশীলনী ছয়ৰে, ছয়ৰে এক নম্বৰ দিছে তলৰ প্ৰকৃত আৰু অপ্ৰকৃত ভগ্নাংশবোৰ বাছি ওলোৱা। তলৰ কোনবিলাক প্ৰকৃত ভগ্নাংশ আৰু অপ্ৰকৃত ভগ্নাংশবোৰ বাছি ওলাব লাগে। কিবা প্ৰকৃত আৰু অপ্ৰকৃত ভগ্নাংশ হৈছে জীৱৰ ভগ্নাংশৰ যিটো হৰটো, হৰ মানে তলৰ আৰু ওপৰতটো হৈছে লব, লব এইটো হৰ, যিটোৰ এই হৰটো ডাঙৰ, লবতকৈ ডাঙৰ হ'ব, সেইটো হৈছে প্ৰকৃত ভগ্নাংশ। এইটো চাব, ওপৰত সাত আছে, তলত দহ, দহটো কি ডাঙৰ, মানে হৰটো ডাঙৰ, এইটো কি হ'ব প্ৰকৃত ভগ্নাংশ। প্ৰকৃত ভগ্নাংশকেইটা খেৰ চিন দিম চবা, এইটো ইলেভেন বাই ফাইভ, ইয়াৰ হৰটো পাঁচ, ওপৰত আছে এঘাৰ, এঘাৰটো কি ডাঙৰ, গতিকে ইয়াৰ লবটো ডাঙৰ, হৰটো হয়তো অপ্ৰকৃত ভগ্নাংশ। নাইন বাই ছেভেন, ছেভেনটো সৰু, গতিকে এইটো কি অপ্ৰকৃত ভগ্নাংশ। ছিক্স বাই থাৰ্টিন, থাৰ্টিনটো কি, ইয়াৰ হৰটো ডাঙৰ, লবতকৈ লবটো সৰু, গতিকে এইটো কি প্ৰকৃত ভগ্নাংশ। এইট বাই এইট, আৰু অপ্ৰকৃত ভগ্নাংশৰ সূত্ৰ আৰু এটা আছে, জীৱৰ ভগ্নাংশৰ কি, যদি ইয়াৰ হৰটো, হৰটো যদি সৰু হয় বা সমান হয়, সেইটো কি হৈছে অপ্ৰকৃত ভগ্নাংশ। এইটো সমান আছে, গতিকে এইটো এইটো কি হ'ব অপ্ৰকৃত ভগ্নাংশ। এইটো ছেভেনটিন বাই টুৱেণ্টি, বিছটো ডাঙৰ, গতিকে ছেভেনটিনটো সৰু, এইটো কি প্ৰকৃত ভগ্নাংশ। এইটো কি ষোল্ল, দুটা সমান আছে, সমান হ'লে এইটো কি অপ্ৰকৃত ভগ্নাংশ। টুৱেণ্টি ছেভেন বাই ফিফটি, ফিফটিটো ডাঙৰ, গতিকে এইটো কি প্ৰকৃত ভগ্নাংশ। গতিকে এইকেইটা হৈছিল একৰ প্ৰশ্নসমূহৰ এনচাৰ। যিকেইটা ঘেৰ দিয়া নাই সেইকেইটা হৈছে অপ্ৰকৃত ভগ্নাংশ, আৰু ঘেৰ দিয়া হৈছে কেইটা প্ৰকৃত ভগ্নাংশ। দুই নম্বৰ, গ্ৰেটাৰ দেন আৰু লেছ দেন চিন ব্যৱহাৰ কৰা, ছেভেন বাই এইট না ছিক্স বাই এইট, কোনটো ডাঙৰ, ইয়াত ছেভেন বাই এইট ডাঙৰ, ইয়াতে ছিক্সটিন বাই টুৱেণ্টি ফাইভ, এইটিন বাই টুৱেণ্টি ফাইভ, এইকেইটা একদম সহজ, গতিকে এইটিন বাই টুৱেণ্টি ফাইভটো ডাঙৰ। এনে ফ'ৰ বাই ফিফটিন আছে, ইয়াত আছে ওৱান বাই ফিফটিন, গতিকে ফ'ৰ বাই ফিফটিনটোৱে ডাঙৰ। তাৰপিছত আছে ডি নম্বৰত ইলেভেন বাই টুৱেণ্টি, ইয়াত টুৱেণ্টি বাই টেন বাই টুৱেণ্টি, ইলেভেন বাই টুৱেণ্টিটো ডাঙৰ, ইয়াত ছিক্স বাই এইটিন, ছেভেন বাই এইটিন, টেন বাই এইটিন, গতিকে এইটোতকৈ এইটো ডাঙৰ, আকৌ এইটোতকৈ এইটো ডাঙৰ। এইকেইটা আছিল দুই নম্বৰৰ এনচাৰ। তিনি নম্বৰ প্ৰশ্ন কৈছে তলৰ ভগ্নাংশবোৰ সৰুৰ পৰা ডাঙৰলৈ সজোৱা, এতিয়া আমি সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে। এই নম্বৰত দিছে নাইন বাই টুৱেল্ভ, ফাইভ বাই টুৱেল্ভ, কমা ছেভেন বাই টুৱেল্ভ, আমি সৰুৰ পৰা ডাঙৰলৈ সজাম, গতিকে এইটো চাবা, প্ৰথমটো নাইন বাই টুৱেল্ভ, ফাইভ বাই টুৱেল্ভ, ছেভেন বাই টুৱেল্ভ, ইয়াত আটাইতকৈ সৰু কোনটো হ'ব, ফাইভ বাই টুৱেল্ভ হ'ব, কাৰণ ফাইভটো আটাইতকৈ সৰু, তাৰপিছত সৰু কোনটো হ'ব ছেভেন বাই টুৱেল্ভ, তাৰপিছত কোনটো হ'ব নাইন বাই টুৱেল্ভ, কাৰণ আমি সৰুৰ পৰা ডাঙৰলৈ সজাব দিছে। গতিকে এইটো হৈছে এ নম্বৰটোৰ এনচাৰ। বি নম্বৰত আছে টুৱেল্ভ বাই টুৱেণ্টি ওৱান, ফিফটিন বাই টুৱেণ্টি ওৱান, থাৰ্টিন বাই টুৱেণ্টি ওৱান, টুৱেণ্টি বাই টুৱেণ্টি ওৱান, ইয়াৰ আটাইতকৈ সৰু কোনটো হ'ব বাৰ, এইটো টুৱেল্ভ বাই টুৱেণ্টি ওৱান, তাৰপিছত কোনটো হ'ব থাৰ্টিন বাই টুৱেণ্টি ওৱান, তাৰপিছত কোনটো হ'ব ফিফটিন বাই টুৱেণ্টি ওৱান, তাৰপিছত কোনটো হ'ব টুৱেণ্টি বাই টুৱেণ্টি ওৱান, সৰুৰ পৰা আমি ডাঙৰলৈ সজাই আছোঁ। তাৰপিছত আছে চি নম্বৰ ছিক্সটিন বাই থাৰ্টি, ফ'ৰ্টিন বাই থাৰ্টি, ছেভেনটিন বাই থাৰ্টি, ছেভেন বাই থাৰ্টি, ইলেভেন বাই থাৰ্টি, ইয়াত আটাইতকৈ সৰু কোনটো হ'ব, আটাইতকৈ সৰু হৈছে ছেভেন বাই থাৰ্টি, তাৰপিছত কোনটো হ'ব ইলেভেন বাই থাৰ্টি, তাৰপিছত কোনটো হ'ব ফ'ৰ্টিন বাই থাৰ্টি, তাৰপিছত কোনটো হ'ব ছিক্সটিন বাই থাৰ্টি, তাৰপিছত হ'ব ছেভেনটিন বাই থাৰ্টি, এইটো হৈছে চি নম্বৰটোৰ এনচাৰ। একদম সহজ, সৰুৰ পৰা ডাঙৰলৈ সজাবা এনেকৈ। চাৰি নম্বৰত কৈছে তলৰ মিশ্ৰ ভগ্নাংশবোৰক অপ্ৰকৃত ভগ্নাংশলৈ নিয়া। এই নম্বৰত দিছে চাৰি সমস্ত তিনি ভাগৰ এক, এইটো কি কৰিব লাগে, আমি অপ্ৰকৃত ভগ্নাংশলৈ, তেনে মিশ্ৰ ভগ্নাংশবিলাক ভাঙিব লাগিব, চব এইটো চাৰি সমস্ত তিনি ভাগৰ এক, এইটো কি কৰিব একদম সহজ, মিশ্ৰ ভগ্নাংশবিলাক আমি অপ্ৰকৃত ভগ্নাংশলৈ ভাঙিম। তলত কি আছে তিনি, তলতটো তোমালোকে যি আছে সেইটো লিখিবা, তাৰপিছত এই তিনিৰ লগত চাৰিটো পূৰণ কৰিবা, ওপৰটো যোগ কৰিবা, তিনি চাৰি গুণ বাৰ, বাৰ একে তেৰ, এইটো হৈ গ'লে এই নম্বৰটোৰ এনচাৰ। বি নম্বৰত কিমান, তলত কিমান আছে চাৰি, চাৰিটো দি ল'বা, চাৰিৰ লগত পাঁচটো পূৰণ, ওপৰতটো যোগ, চাৰি পাঁচ গুণ বিছ, বিছ একে একৈছ, এইটো হ'ল
বি নম্বরটোর এন্সার সি নম্বরত আছে সি নম্বরটো তিন দশ সমস্ত ফাইভ এসে হয়েছে তলত কি আছে সাত হাতের লগত দশটো পূরণ করবে ওপরটো যোগ হাতের লগত দশ পূরণ করলে কি মানে সত্তর সত্তরের লগত পাঁচ যোগ করলে সেভেন্টি ফাইভ এইটো হয়েছে সি নম্বরটোর এন্সার দুই নম্বর চ সেভেন সমস্ত কি আছে ফাইভ বাই টুয়েলভ এইটো বারো সাত বারো তলত বারো আছে বারোটো দিব বারোর লগত সাত পূরণ করলে কি মানে এইটি ফোর এইটি ফোরের লগত পাঁচ যোগ করলে এইটি ফোর আর পাঁচে কি মানে এইটি নাইন এইটো হয়েছে তিন নম্বরটোর এন্সার কি নম্বর আছে তলত আছে চারি চারির লগত বারোটো পূরণ চারি বারো কি মানে ফোরটি এইট ফোরটি এইটের লগত এক যোগ করলে ফোরটি নাইন এফ নম্বরটাতে আছে সিক্স থ্রি বাই এইট তলত এইট আছে এইটটো দিলে বা আঠের লগত ছয়টো পূরণ করলে কি হব ফোরটি এইট ফোরটি এইটের লগত থ্রিটো পূরণ করলে যোগ করলে কি মানে হব ফিফটি ওয়ান তারপর জি নম্বরটা আছে ফিফটিন ফাইভ বাই সিক্স ফিফটিন মস্ত ফাইভ বাই সিক্স এইটো ছয়ের লগত ছয় আছে ছয় ছয়ের লগত ফিফটিন পূরণ করলে কিন্তু নব্বই নব্বই লগত পাঁচ পূরণ করলে নাইনটি ফাইভ এইটো চলা তলত সেভেন্টিন মস্ত ফোর বাই নাইন সেভেন্টিনের লগত নটো কি করবা পূরণ তলত ন আছে ন দিবা ন গুণ কিমান সিক্সটি থ্রি ছয় নয় গুণ ন ছয় ফিফটি থ্রি আর কি যোগ করব লাগবে চারি মানে কিমান হব ওয়ান ফাইভ সেভেন বাই নাইনটিন নাইন এইটো হয়েছে এইচ নম্বরটোর এন্সার গতি আজির ভিডিওটি এইখানে তোমালোকে ভিডিওটি লাইক করবা চ্যানেলটি সাবস্ক্রাইব করবা থ্যাংক ইউ।